প্ৰাদেশীকৰণ কৰিবৰ কাৰণে আমাৰ যিখন আইন আছে সেই আইন খনৰ অধীনত তেওঁলোক আমাই ঘোষণা হৈছে বিত্তমন্ত্ৰীৰ ভাষণত ঘোষণা হৈছে যে প্ৰাদেশীকৰণ আইনখনৰ কিছু সংশোধনী হব আৰু সংশোধনীৰ পাছত ক্লছ ছিক্স পইণ্ট থ্ৰী ৰূপায়নটো সহজ হৈ পৰিছে কোনো ব্যৱস্থা গ্ৰহণ কৰিছে আৰু পাঁচ হাজাৰ পাঁচশ গৰাকী শিক্ষকৰ নিযুক্তিৰ প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে তাৰ লগতে

আৰু পাঁচ হাজাৰ পাঁচশ গৰাকী শিক্ষকৰ প্ৰক্ৰিয়া চলি আছে তাৰ লগতে চাৰি হাজাৰ পাঁচশ গৰাকী শিক্ষক আবেদন পত্ৰ গ্ৰহণৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে প্ৰাদেশীকৰণ কৰিবৰ কাৰণে আমাৰ যিখন আইন আছে সেই আইনখনৰ অধীনত তেওঁলোক আওতাৰ ভিতৰত নোসোমায় বৰ্তমান বিধানসভাত ইতিমধ্যে ঘোষণা হৈছে আহ বিধা বিত্তমন্তীৰ ভাষণত ঘোষণা হৈছে যে প্ৰাদেশীকৰণ আইনখনৰ কিছু সংশোধনী হব আৰু সংশোধনীৰ পাছত প্লছ চিক্স পইণ্ট থ্ৰী ৰূপায়নটো সহজ হৈ প্ৰাদেশীকৰণ কৰিবৰ কাৰণে আমাৰ যিখন আইন আছে সেই আইনখনৰ অধীনত তেওঁলোক আওতাৰ ভিতৰত নোসোমায় বৰ্তমান আহ বিধান সভাত ইতিমধ্যে ঘোষণা হৈছে আহ বিধা বিত্তমন্ত্ৰী ভাষণত ঘোষণা হৈছে যে প্ৰাদেশীকৰণ আইনখনৰ কিছু সংশোধনী হব আৰু সংশোধনীৰ পাছত সহজ হয় নোসুমাই ঘোষণা হৈছে বিত্তমন্ত্ৰীৰ ভাষণত ঘোষণা হৈছে যে প্ৰাদেশীকৰণ আইনখনৰ কিছু সংশোধনী হব আৰু সংশোধনীৰ পাছত প্লছ চিক্স পইণ্ট থ্ৰী ৰূপায়ণটো সহজ হৈ পৰিছে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু পাঁচ হাজাৰ পাঁচশ গৰাকী শিক্ষকৰ নিযুক্তিৰ প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে তাৰ লগতে চাৰি হাজাৰ পাঁচশ গৰাকী শিক্ষক উপৰঞ্চি তেওঁলোকৰ কাৰণেও আবেদন পত্ৰ গ্ৰহণৰ প্ৰক্ৰিয়া আৰম্ভ হৈ প্ৰাদেশীকৰণ কৰিবৰ কাৰণে আমাৰ যিখন আইন আছে সেই আইনখনৰ অধীনত তেওঁলোক আওতাৰ ভিতৰত নোসোমায় বৰ্তমান আহ বিধান সভাত ইতিমধ্যে ঘোষণা হৈছে আহ বিধা বিত্তমন্ত্ৰীৰ ভাষণত ঘোষণা হৈছে যে প্ৰাদেশীকৰণ আইনখনৰ কিছু সংশোধনী হব আৰু সংশোধনীৰ পাছত আৰু ব্যৱস্থা গ্ৰহণ কৰিছে আৰু পাঁচ হাজাৰ পাঁচশ গৰাকী শিক্ষকৰ নিযুক্তিৰ প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে তাৰ লগতে চাৰি হাজাৰ পাঁচশ গৰাকী শিক্ষক ওপৰঞ্চি তেওঁলোকৰ কাৰণেও আবেদন পত্ৰ গ্ৰহণৰ প্ৰক্ৰিয়া